নমস্কাৰ। কবিতাৰ শিৰোনাম দেউতাবিহীন জীৱন। কথা তিচিতা ভৰদ্বাজ। এই বিশাল আকাশৰ বুকুৰ মাজত তিৰবিৰাই থকা তৰাৰবোৰৰ মাজত বিচাৰি পাওঁ তোমাক দেউতা। তুমি নাই যদিও এতিয়াও তোমাক বৰকৈ অনুভৱ কৰোঁ। সময়বোৰ বৰ সোনকালেই পাৰ হৈ গৈছে আৰু মনে মানি ল'ব খোজা নাই অ' দেউতা, তুমি যে আজিও মোৰ কাষত নাই বুলি। কেতিয়াবা মোৰ এনেকুৱা হয় দেউতা, তুমি যে মোৰ কাষতেই আছা, তুমি মোক সাৱটি ধৰিছা আৰু বহুত মৰম কৰিছা। মই ভুল পথেৰে গ'লেও তুমি গালি পাৰিছা মোক। সঁচাকৈ দেউতা, তোমাৰ অনুপস্থিতিত মই বৰকৈ ভাগৰি পৰিছোঁ। আকৌ কি জানা দেউতা, সন্ধিয়া পৰত নঙলাৰ মুখলৈ দৌৰি আহি সেই আকাশত থকা ৰূপালী জোনটোলৈ বাট চাওঁ তোমাক ঘূৰাই পোৱাৰ আশাৰে। কি জানিবা তুমি আহি আকৌ মোক আলফুলে সাৱটি ধৰাই আমাৰ চাহ দৰে আছিলা তুমি। নিষ্ঠুৰ নিয়তিৰ আগতে তুমিও হাৰ মানি গুচি গ'লা অ' দেউতা আমাক এৰি। তোমাক বিচাৰি গ'লো যদিও বিচাৰি নেপালো অ' দেউতা, আৰু পিছতহে গম পাইছো মই তুমি যে আমাক এৰি বহু দূৰলৈ আঁতৰি গ'লা। জীৱনৰ কঠিন সময়খিনিত সাহস হৈ থিয় দিছিলা তুমি, আৰু কঠিন সময়বোৰৰ লগত সংঘাত কৰি জীৱনটো উপভোগ কৰিবলৈ হাতত হাত ধৰি তুমিয়েই জানো শিকাই দিয়া নাছিলা অ' দেউতা। পাৰিলে আহিবা সদায় ৰাতি সপোনত, তুমি মা বুলি মাতিবা আৰু মই মুখত এটি হাঁহি মাৰি তোমাক সাৱটি ধৰিম। আজি তুমি হয়তো আমাৰ কাষত নাই, কিন্তু তোমাৰ সেই স্মৃতিবোৰে আজিও আমাক জীয়াই ৰাখিছে অ' দেউতা। তুমি নাই, আছে মাথো তোমাৰ আলফুলে সাঁচি থোৱা ছবিবোৰে আমাক অনুভৱ কৰায় অ' দেউতা। তুমি আমাৰ লগত আছা আৰু আমাৰ লগত তুমি আজীৱন থাকিবা অ' দেউতা।